মাছ মাৰি মানে বছৰত প্ৰতি বছৰে মানে এদিন এদিন ইয়াতে মাছ মাৰে মঙ্গৰীয়া বিলত আৰু এইটো এটা ফূৰ্তি সকলো একেলগে লগ হৈ মাছ ধৰে আৰু ইয়াতে মানে কোনো জাতি জনগোষ্ঠীৰ মানে কথা নাই আৰু সকলো আহে ইয়াতে ইয়াতে দৰং ডিষ্ট্ৰিক্টৰ পৰা বিভিন্ন ঠাইৰ পৰা মানুহ আহে কলাইগাঁও বা গৰুখুটি মঙলদৈ তেনেকুৱা মানে দূৰৰ পৰা মানুহবিলাক আহে ইয়াতে মাছ ধৰা আমাৰ গৰীয়া বিলত মাছ ধৰে আজি আমি জন্ম পোৱাৰ পৰা মোটামুটি মোৰ বয়স 45 বছৰ হ'ল আমি মাছ ধৰা পৰ্ব কৰিয়ে আছোঁ আজিলৈকে আৰু ইয়াতে আমাৰ চব মানুহে মাছ মাৰে বঙালী আমাৰ গোটেই মানুহ হিন্দু মুছলিম চব একগোট হৈ মাছ মাৰে মই মাছ পালোঁ এই পুঠি মাছ বৰালি মাছ আৰু ৰৌ মাছ এনেকৈ মাছ পাইছোঁ 9টা বজাতে আহিছিলোঁ ইয়াতে মোটামুটি 7,000মান মানুহ হ'ব গোটেই দৰং ডিষ্ট্ৰিক্টৰ মানুহ আছে একে দেওমনৰ পৰা ভিতৰ কৰি জোনামা চৌকা নগাঁও আমাৰ ৰঙামাটি আমাৰ দাৰিয়াপাৰা মণিতাৰী পুনিয়া গোটেই অঞ্চলৰ মানুহবিলাক আছে আমাৰ সেনেকৈ পালোঁ পলো আনিছিলোঁ শিৱসাগৰৰ পৰা আহিছোঁ হয় মাছ ধৰি এটা ফূৰ্তি আৰু ফূৰ্তিৰ কাৰণে ভাল লাগে আৰু সেইকাৰণে আহোঁ আৰু এটা কিমান ঠাইৰ পৰা মানুহ আহে ইয়াতে আহে বহুত জেগাৰ পৰা আহে য'তে গম পোৱাৰ পৰা আহে সেনেকুৱা কি কি লৈ আহে মানুহবিলাকে মাছ পলো জাল সেয়াই আৰু চাতনীয়া জাল চেপ জাল সেনেকুৱাই আৰু জাকৈ সেয়া এই বৰঠাকাবে ধনকুণ্ডাৰ পৰা আহিছোঁ মাছ ধৰিলে হয় মই এটা ৰৌ মাছ পাইছোঁ কেতিয়া আহিছিলে মই অহা 1 ঘণ্টামান হ'ল আৰু কেনেকুৱা লাগে মাছ ধৰি ইয়াতে মাছ ধৰি মানে এনেই মাছ পোৱা নোপোৱাটো বেলেগ কথা মনৰ আনন্দটোৰ কাৰণে মাছ ধৰা হ'লে হয় বহুত দূৰৰ পৰা আহিছে মানুহ আহি এই আলোচকৰ পৰা আহিছে হাজৰিকাৰ পৰা আহিছে বৰচলাৰ পৰা আহিছে আৰু বিভিন্ন ঠাইৰ পৰা মানুহবিলাক আহিছে দূৰৰ পৰা মাছ ধৰাৰ আনন্দ হয় ফূৰ্তি এটা আনন্দ আৰু বছৰত আমি এইটো বিলত এদিন আহোঁ মাছত মাছ পোৱা নোপোৱাটো লগত কথা নহয় এনেই মানে মনৰ আনন্দৰ কাৰণে আৰু ভাল লাগে আৰু পৰম্পৰা হয় আমাৰ ৰঙামাটি মৌজাত দৰং ডিষ্ট্ৰিক্টৰ এই আমাৰ মণিতাৰী আৰু দাৰিয়াপাৰাৰ মাজত যিখন বিল দাৰিয়া মানে গৰীয়া বিল বুলি এই বিলত এই ভাদ মাহত প্ৰতি বছৰে পৰম্পৰা হয় মাছ মৰা যোৱা শুক্ৰবাৰ যোৱাকালি শুক্ৰবাৰে বজাৰত টিংকোবাই কিনে জাননী দি দিছিলে সেই হিচাপত দৰং ডিষ্ট্ৰিক্টৰ যিখিনি অঞ্চলৰ এৰিয়াৰ পৰা মানুহ গোটেইখিনি আহিছে সহায় মানুহ আহিছে আহি আজি মাছ মৰাৰ পৰম্পৰা ৰক্ষা কৰি মাছ এতিয়া বৰালি ভকুৱা ৰৌ এনেকুৱা আৰু সৰু সুৰা মাছ মৰা পুঠি দৰিকণাৰ পৰা ভিতৰ কৰি শ'ল চ'লৰ পৰা আদি কৰি চব মাছ পাইছে আৰু ইয়াতে আপোনাৰ শিৱসাগৰৰ পৰা ভিতৰ কৰি এইফালে একদম প্ৰফুল্ল নগৰ মোৱামাৰীৰ পৰা ভিতৰ কৰি এনেকৈ দৰঙৰ গোটেইখিনি মানুহ আহে জাতি ধৰ্ম বুলি কথা নাই চব সকলোৱে আহি মাছ মাৰে ইয়াতে একেলগে এটা সমন্বয় ৰক্ষা কৰি মাছ মাৰি প্ৰত্যেক বছৰ পথাৰ এইটো পালন কৰি আহি আছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ